মানে নগাঁও অভিমুখে আহি আছে, তেজপুর ফালৰ পৰা, আমাৰ কলিয়াবৰ ফালৰ পৰা, আমাৰ সেইফালৰ পৰাই আহি আছে। আহি থাকি জাষ্ট গড়মূৰ নামঘৰৰ লগত যিটো টাৰ্ণিং, তেওঁলোকে টাৰ্ণিংটোত গাড়ীখন হঠাৎ দেখিছোঁ গাড়ীখন ওপৰলৈ মানে ইয়াৰ উঠি যোৱাৰ নিচিনা। আমি এবাৰ যে ইলেক্ট্ৰিক যিটো পোষ্ট আছে মাজত ডিভাইডাৰ মাজত পোষ্ট আছে, সেই পোষ্টত মাৰি আহি সেইফালে দিগাই পৰিছে আৰু। মানে আপোনাৰ যোনটো সৰুৱে ডিভাইডাৰ আছে ডিভাইডাৰত মাৰি, ডিভাইডাৰত মাৰি গাড়ীখন মানুহ কেইজন আছিলে? দুজন, দুজন আছিলে। তেওঁলোকে বেছি দুখ পাইছে নেকি? নাই নাই, তেওঁলোকে তেনেকুৱা বিশেষ দুখ পোৱা নাই, দুখ পোৱা নাই। মানে গাড়ীখন আপোনাৰ সম্পূৰ্ণৰূপে ক্ষতি হৈছে, গাড়ীখনৰ ফ্ৰণ্ট ছাইড সম্পূৰ্ণৰূপে ডেমেজ হৈছে, ডেমেজ হৈছে ন? তেওঁলোকৰ বেলুনটো মানে ওলাল কাৰণে তেওঁলোক বাচিলে, বেলুন ওলাইছে কাৰণে বাচিছে। এইখন পুৰণি গোটাম গৰম হ'ল, গৰমো কৰে।